মই মাইনিয়ে মোৰ চেনেলৰ অন্য এটা ভিডিঅলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আশা ৰাখিছোঁ আপোনালোক সকলোৱে ভালে আছে মোৰো ভাল আৰু আজি মোৰ ব্লগটো হৈছে আজি আমাৰ ঘৰলৈ জেং বিহু অকণমানি সৰু জেং বিহু এযোৰা আহিছিল সৰু সৰু পোৱালিকেইজনীমানে নাচিছিল সেইকাৰণে ইমান ধুনীয়াকৈ নাচিছে সেইকাৰণে ভিডিঅ' এটা বনাই দিলোঁ আপোনালোকক ভিডিঅ'টো দেখুৱাম আপোনালোকে ভিডিঅ'টো চাই থাকিব এতিয়া আহকচোন আমি ভিডিঅ'টো চাওঁ মই মাইনীয়ে মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আশা ৰাখিছোঁ আপোনালোক সকলোৱে ভালে আছে মোৰো ভাল আজি মোৰ ব্লগটো হৈছে কালি ৰাতি আমাৰ ঘৰলৈ হুঁচৰি এযোৰা আহিছিল তাৰে অকণমান মই ভিডিঅ' বনালোঁ আপোনালোকক দেখুৱাম ভিডিঅ'টো আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাব এতিয়া আহকচোন চাওঁ ব'লক ভিডিঅ'টো ভাল দিয়ক হৈছে